নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰ আকৌ এটি ইম্পৰ্টেণ্ট নটিচ লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক্স চেনেলটোলৈ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে যিসকলে এক্সাইজ কনষ্টেবল আৰু জিলা ৱাৰ্ডৰ এপ্লাই কৰিছিলে তেওঁলোকৰ বাবে বহুতো এটি গুৰুত্বপূৰ্ণ নটিচ যোৱাকালি প্ৰকাশ হৈছিলে। ত' সেই নটিচটো মই সময়মতে দিব পৰা নাই, তথাপিও মই আপোনালোকক ভিডিঅ'ৰ যোগেদি বনাই দিবলৈ চেষ্টা কৰিছোঁ। ত' বন্ধু বান্ধৱীসকল, সেই নটিচটো চাবলৈ আপোনালোকে এছ এল পি আৰ বি ভিজিট কৰিব। ভিজিট কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব, কৰোঁতে আপোনালোকে চাব যে ইয়াতে বহুতো ধৰণৰ ইম্পৰ্টেণ্ট নটিচ আছে। ত' মই যিটো নটিচ প্ৰকাশ হৈছে বৰ্তমান, সেই নটিচটো মই আপোনালোকক দেখাবলৈ গৈ আছোঁ। ত' বন্ধু বান্ধৱীসকল, চাওক তলত স্ক্ৰল ডাউন কৰোঁতে আপোনালোকে পাব, ইয়াতে চাওক, ইয়াত লিখা আছে এডভাৰটাইজমেণ্ট ফৰ ৰিকুৱাৰমেণ্ট ফৰ 253 পোষ্ট অফ জেলাৰ ৱাৰ্ডাৰ ইন প্ৰেছন ডিপাৰ্টমেণ্ট। ত' বন্ধু বান্ধৱীসকল, এয়া আছিলে জেলাৰ ৱাৰ্ডাৰ আৰু এক্সাইজৰ যিটো নটিফিকেশ্যনটো। ত' বন্ধু বান্ধৱীসকল, এই নটিচটো মই আপোনালোকে ডাউনলোড কৰি দেখাম। ইয়াৰ আগত এটি ৰিকুৱেষ্ট হয়, যদি মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এইধৰণৰ যিকোনো ভিডিঅ' আপোনালোকে চাবলৈ। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ত' বন্ধু বান্ধৱীসকল, বলক এই নটিচত ক্লিক কৰাৰ পিছত আপোনালোকে চাব ডাউনলোডত কি প্ৰচেছ দেখাই আছে। ত' বন্ধু বান্ধৱীসকল, মানে ডাউনলোড হোৱাৰ পিছত আপোনালোকক দেখাম যে কি হয় নটিচটো। চ' বন্ধু বান্ধৱীসকল, নটিচটো আহিলেই। ত' ইয়াত চাওক আপোনালোকৰ যিটো নটিচ আহিছে সেই নটিচটো ইয়াত উল্লেখ কৰা আছে, আপোনালোকে চাব পাৰে। যিসকল বন্ধু বান্ধৱীয়ে জেলা ৱাৰ্ডাৰ, যে মই আগতেও কৈছোঁ, জেলা ৱাৰ্ডাৰ এক্সাইজ কনষ্টেবলে এপ্লাই কৰিছিলে তেওঁলোকৰ বাবে ইম্পৰ্টেণ্ট নটিচ হয়। ফিজিকেলি পি এছ টি পি টি হ'ব আপোনালোকৰ। ল'ৰাৰ বাবে আছিলে 1600 মিটাৰ, ছোৱালীৰ বাবে আছে 800 মিটাৰ। ত' আপোনালোকৰ যিটো পি এছ টি পি টি হ'ব সেইটো 1 মাৰ্চৰ পৰা আপোনালোকে ষ্টাৰ্ট হ'ব। আৰু যিহেতু আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 25 February 2023 পৰা। চ' বন্ধু বান্ধৱীসকল, এয়া আছিলে গুড নিউজ আপোনালোকৰ সকলোৰ কাৰণে। ত' আশা কৰিলোঁ আপোনালোকক মই যিটো নটিফিকেশ্যন আহিছে সেইটো বুজাব পাৰিলোঁ। ত' যেতিয়াৰ পৰা মানে ধৰক এডমিটখন ডাউনলোড হ'ব তেতিয়া মই এডমিট কাৰ্ড ডাউনলোড কৰি আপোনালোকক দেখাম যে মানে কেনেকৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব। আৰু ৰেলীটো আপোনালোকৰ যিহেতু মানে 1 তাৰিখৰ পৰা দেখাইছে কিন্তু সকলো আৰু 1 তাৰিখত নপৰে, ত' আগলৈ পিছলৈ পৰিব। ত' মই সেই এডমিট কাৰ্ডখনো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' এয়া আছিলে বন্ধু বান্ধৱীসকল আপোনালোকৰ কাৰণে এটি মানে গুড নিউজ ক'ব গ'লে।